নমস্কাৰ মই অনন্যাই পুনৰবাৰ স্বাগতম জনাইছোঁ মই অন্য এটা ব্লকলৈ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে চ' আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এয়া লৈছোঁ মই আদা নহৰু পেষ্ট পিঁয়াজ এটা কাটি লৈছোঁ এইকেইটা জলকীয়া আৰু তেজপাত এখিলা ত' খিচাৰীখিনি বনোৱাতে ইমান ইনগ্ৰিডিয়েণ্টছ নালাগে আৰু মই দালি আৰু চাউলটো এনেকৈ সিজাই লৈছোঁ আৰু সিজাই লৈ বহুত সহজ প্ৰক্ৰিয়া আৰু আৰু যিখিনি ভেজিটেবল থৈছিলোঁ সেইখিনি এয়া এইখিনি মই সিজাই ল'ম অকণমান আপোনালোকে যি ভেজিটেবল খায় সেইবিলাকেই দিব পাৰে মই কুকাৰটোত সিজাই ল'ম ভেজিটেবলখিনি কেৰাহীটোত তেলখিনি গৰম হোৱাৰ পিছত এতিয়া মই অকণমান ইয়াতে দি দিম পাঁচফোৰণ বেছি মছলা পাতি ইয়াতে নিদিওঁ কাৰণ খিচাৰীখিনি বনোৱাতে বহুত সহজ তো এয়া মই তেজপাত আৰু পাঁচফোৰণ দিলোঁ আৰু অকণমান লৰাই দিছোঁ আৰু লগতে এটা কাটি থৈছিলোঁ যে পিঁয়াজখিনি মিহিকৈ সেইখিনিও মই দি দিলোঁ ইয়াতে আৰু এইখিনি ধুনীয়াকৈ লৰাই দিছোঁ তাৰপিছত ইয়াতে মই আদা নহৰুৰ পেষ্টখিনি বতি থৈছিলোঁ যে সেইখিনিও দি দিলোঁ আৰু ধুনীয়াকৈ হেতেখনেৰে লৰাই আছোঁ এতিয়া আদা নহৰুৰ পেষ্টখিনি আৰু অকণমান মই জিৰাৰ গুৰি দিছোঁ হালধি নিমখ সেইখিনিয়ে আৰু বেছি মছলা মই ব্যৱহাৰ নকৰোঁ কাৰণ আগৰ যিবিলাক ৰেচিপি হয় সেইবিলাকত দেখিছে মোৰ বেছি মছলা নাথাকে আৰু এয়া মই ইয়াতে হালধিৰ গুড় দিছোঁ আৰু নিমখ সোৱাদ অনুসৰি আপোনালোকৰ যিখিনি পৰিমাণ হয় সেইখিনি অনুপাতে মানে নিমখটো দিব আৰু এতিয়া মই সেই কুকাৰটোত যি সিজাই থৈছিলোঁ চাউল আৰু দালিখিনি ইয়াতে মই কেৰাহীটোত তাৰ পৰা ওলাই ওলাই এনেকৈ দি দিম দালি দিছোঁ হাজবেণ্ডে এনেকৈ ৰন্ধাটো দেখা নাছিলে তো তেখেতে কৈ আছে যে তোমাৰ ভাল হ'ব জানো ভাল হ'ব মই চাবাচোন খালে গম পাবা কেনেকুৱা হয় মোৰ মায়েও এনেকৈ ঘৰতে বনাইছিল আৰু ময়ো এনেকৈ বনাই ফাৰ্ষ্ট টাইম খিচাৰী বনাইছোঁ আৰু ভাবিলোঁ এটা ব্লগ দি দিওঁ আৰু খিচাৰী বন

তো পনীয়া পনীয়াহেন হ'লে আৰু বেছি ভাল লাগে খাই পেলাই টেষ্টটো এটা বাঢ়ে আৰু সিজাই লোৱা যিখিনি ভেজিটেবল আছিল সেইখিনিও ইয়াতে মই দি দিলোঁ আৰু ধুনীয়াকৈ লৰাই দিছোঁ সেয়া দেখিছেনে আৰু এতিয়া উতলিবলৈ দিম আৰু কিছু আজিৰ ভিডিঅ'টো এয়াই আছিল তো আশা কৰিছোঁ আপোনালোকে এনেকৈ মৰম আশীৰ্বাদ দি যাব তো মোৰ ভিডিঅ'বিলাক লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোবিলাক কৰি দিব ত' আজিলৈকে আহিছোঁ আৰু নেক্সট ভিডিঅ' আৰু লৈ আহিম